চিৰিলি মহাবীৰ পীঠেৰে আজি অনেক ভোগ কৰা যায় আজি ভগৱান শংকৰ অৱতাৰ হনুমানৰ প্ৰিয় হ'ল ফল তুমি এইটো বহুত ফল ভোগ কৰা যায় নদী কদলী চে অংগুৰ ইত্যাদি কৰা যায় এত ভিন্ন এই যে চুড়া ঘা ভোগটা কৰা যায় এই চুড়া ঘচাৰে ভোগ কৰি ভক্ত বণ্টা যায় ভক্ত বাৰ মুখ্য উদ্দেশ্য নুহে মুখ্য উদ্দেশ্য হ'ল ভগৱানক অৰ্পণ কৰিব এই যে চুড়া ঘা ତେଣୁ ଚୂଡ଼ାଘଷାରେ ଆମେ ଯେଉଁ ଯେଉଁ ସାମଗ୍ରୀ ସବୁ ବ୍ୟବହାର କରିଥାଉ ତାହା ସବୁଏ ଫଳ ଏବଂ ଦୁଗ୍ଧଜାତ ଦ୍ରବ୍ୟ ଏବଂ ଶସ୍ୟ ଏଇଥିରୁ ସବୁ ଆସିଥାଏ ଏବଂ ହନୁମାନଙ୍କର ଅତି ପ୍ରିୟ ଚୂଡ଼ା ଘଷା ଭୋଗ ପ୍ରତ୍ୟେକ ବର୍ଷ ସଂକ୍ରାନ୍ତି ପ୍ରତ୍ୟେକ ବର୍ଷ ସଂକ୍ରାନ୍ତି ଏବଂ ମଙ୍ଗଳବାର ଦିନ ଶିରୁଡ଼ି ମହାବୀରଙ୍କ ପାଠରେ ପୀଠରେ ଏହି ଚୂଡ଼ା ଭୋଗ କରାଯାଇଥାଏ ସେଠି ହନୁମାନଙ୍କର ବିଗ୍ରହକୁ ସୁନ୍ଦର ଭାବରେ ପ୍ରତ୍ୟେକ ମଙ୍ଗଳବାର ଏବଂ ପ୍ରତ୍ୟେକ ସଂକ୍ରାନ୍ତିରେ তুজা কৰা যায় বিশেষতঃ আজি তাৰ জন্মদিবস হৈ হেতু যেপৰি আম ঘৰে গোটেই পুটিৰে জন্মদিন পালন কলে আমি বিভিন্ন প্ৰকাৰ পিঠা পনা ইত্যাদি কৰোঁ ঠিক সেইপৰি আজি তাৰপিছত এই চুড়া ঘা ভোগ কৰা চুড়া ভা ভোগ হ'ল অনন্য ভোগ শিৰিড়ী মহাবীৰ পাখেৰে যি চুড়াঘা ভোগ হৈ থাকে সেই ভোগক ঠাই যিয়ে চেৱন কৰিছে সেয়া যে আনন্দ অনুভৱ কৰিছে নুহে তাৰ সমস্ত প্ৰকাৰ মনস্কামনা পূৰ্ণ হৈছিল এতিয়া কি অমৃত ভৰি ৰ খাদ্য খাই লাই ଯେପରି ମଧୁର ଲାଗେ ସେହିପରି ଶରୀରର ସମସ୍ତ ପ୍ରକାର ଅଙ୍ଗକୁ ସେ ମଧ୍ୟ ପୃଷ୍ଟ କରିଥାଏ ଏବଂ ମନମାଂସାକୁ ପୂର୍ଣ୍ଣ କରିଥାଏ ତେଣୁକି ଚୂଡ଼ାଘଷା ଭୋଗ ତାଙ୍କର ପ୍ରତ୍ୟେକ ବର୍ଷ ଏହି ଦିନ ହିଁ ତାଙ୍କ ଚୂଡ଼ାଘଷା ଭୋଗ ଲଗା କରାଯାଇଥାଏ ଏବଂ ତାଙ୍କର ଏଇଟା ଅନନ୍ୟ ଭୋଗ ବୋଲି ଗ୍ରହଣ କରାଯାଏ অনন্য ভোগৰ ভাগ্যৰে অৰ্থ যে যায়ে পাই তাৰ অৰ্থ কিন্তু আমাৰ আমি যেতিয়া কৰ্ম কৰো কৰ্মটা ৰূপে প্ৰতিফলিত হু আমাৰ যদি চূড়াঘা ভোগ বাৰি বাৰ ধৰা যি মতে কষ্ট চালি বিলিব নে তু সেই মানুহক মিলিব প্ৰকৃত শ্ৰদ্ধা এই ভক্তি ভাৱেৰে সেইটো অপেক্ষা কৰি ৰবে উদ্দেশ্য ৰব আমি ভগৱানৰ প্ৰসাদ গ্ৰহণ কৰিব প্ৰসাদ শব্দৰ অৰ্থৰ আশীৰ্বাদ আমি তাৰ আশীৰ্বাদ গ্ৰহণ কৰিব অপেক্ষা কৰি ৰহে সেনে এই চুড়াঘা প্ৰসাদ তুমি সেইবিলাকে তাক ভাগ্য বুলি কোৱা যায় চুড়াঘা প্ৰসাদ যি থাকে পায় হনুমানৰ প্ৰসাদটো যিয়ে থৰে পাৰিব ৰামকৰ ভক্ত হৈ যাব হনুমানক প্ৰসাদ ঋতু আমি ৰাম ভক্ত হ'ব কাৰণ একমাত্ৰ হনুমানকৰ যি পূজা কৰিছে আও অন্য় কোনো দেৱতা পূজা কৰিব আৱ্য আৱশ্যকতা নাই তু হনুমানকৰ চূড়াঘা ভোগ ভক্ত অনন্যতা সহিত্ৰ সৈতে অপেক্ষা কৰি থাকি কেমি আমাক তা মিলে পৰম ভাগি হৈ থাকে যোনমানক ভাগ্যৰে জুটি থাকে তেণু কৰি সেই ভাগ্যৱান বুলি কোৱা যায় নিহতি ইয়ে হোচি ভোগর পরম্পরা বা ভোগর অনন্য যা রয়েছে আমি তাহা শুণাইলু এবং কিভাবে ভাবে যে কথা কুয়া যায় যে প্রকৃত যদি ভাগ্যের থাকব তাহলে সে ভোগ মিলচে ভাগ্যের নয় সে ভোগ মিলে মধ্যে সঠিক বলে প্রমাণিত হয়েছে এবং একথা বলি কে সরল ভাষার কহলে বা বর্ণনা কলে যে প্রকৃতের এই ভোগর কন র পরম্পরা এই ভোগর কণ রয়েছে মাহাত্ম এই ভোগর কন র বিশেষতা সে বিষয়ে আমি আপনার কহিলু তা অঞ্জনা অঞ্চনা। ପୋଖରୀର କ'ଣ ରହିଛି ବିଶେଷତା ସେ କଥା ମଧ୍ୟ ଆମେ କହିଲୁ କିନ୍ତୁ ପଣ୍ଡିତ ଶିରୁଳି ମହାବୀର ପୀଠ ଏଠାରେ ଆମେ ଦେଖିଲୁ ଯେମିତି ମୁଁ ସହଯୋଗୀ କହୁଥିଲେ ରାତି ଦୁଇଟା ରାତି ଦୁଇଟା ତିନିଟାରୁ ଲୋକଙ୍କର ଗହଳି ଲୋକଙ୍କର ଭିଡ଼ ପ୍ରକୃତିରେ ଏତେ ଭିଡ଼ ଏତେ ଗହଳି କାହିଁକି କାରଣ ହନୁମାନଙ୍କର କୃପା ପାଇବାକୁ ବର୍ତ୍ତମାନ ସମାଜରେ ସମସ୍ତେ ବ୍ୟଗ୍ରହ ଆପଣ ହନୁମାନଙ୍କୁ ଯଦି ଆପଣ ପୂଜା କରିବେ কৃপা তৰ কৃপাটা আপোনাৰ পাই গ'লে আপোনাৰ সমস্তৰ কৃপা পাই গ'ল ভৰি লাগিব সেইবাবে হনুমান চালিচাৰে মতে গোটেই লেখা হেৰি যে হনুমানক একমাত্ৰ হনুমান হি মোৰ আৰাধ্য হোৱাতো ৰাম ৰসায়ন তুমৰে পাচা সদা ৰহ ৰঘু পতিকে দাসা তুমৰে ভজন ৰামক পাউয়ে জন্ম জনম কে দূখ বিচৰা অন্তকাল ৰঘু বৰপুৰ যাই যা জন্ম হৰি ভক্ত ঔৰ দেৱতা চিত নধৰী হনুমান সেই সৰ্বসুখ কৰ অন্য়োণি দেৱতা চিত্তৰ ধাৰণ কৰাৰ আৱশ্যকতা পাৰিবনি আপোনাৰ ধাৰণ কৰোঁ কিন্তু আৱশ্যকতা নাই যদি আপোনাৰ হনুমানক চিত্তৰ ধাৰণ কৰি হনুমানকৰন্য সেৱক সেনেকৈ সমস্ত প্ৰকাৰ কৰি যাতি তেণু আজি যেতিবা পহড় প্ৰথমে ভগৱানক খোলিলা ৰাতি দুইটা বেলেগ সেইক বৰ্তমান চালিছে আৰু তাৰ মানে বহু সময়তে ৰাতি বাৰটা গোটেই পৰ্যন্ত চলিব কাৰণ এইটা গোটেই দিন যোন চৌবিশ ঘণ্টা পৰ্যন্ত হনুমানকৰ এইচব ধাৰা চলি থাকে এই হনুমান ଆଜି ଦର୍ଶନ କରିବାରେ ଲୋକ ତିନି ପ୍ରକାର ଲାଭ ପାଇଥାନ୍ତି ଏକରେ ହେଟେ ଦଶ ଗ୍ରହଙ୍କର ସବୁ ଚିତ୍ର ଅଙ୍କିତ ହୋଇଛି ଆଗରେ ତେଣୁ ଯିଏ ହନୁମାନ ହେଉଛନ୍ତି ଦଶ ଗ୍ରହ ତା ଗ୍ରହର ଦେବତା କାରଣ ଦଶ ଗ୍ରହ ହେଉଛନ୍ତି ବିଘ୍ନ ନାଶକ ଏବଂ ବିଘ୍ନ ପ୍ରଦାୟକ ଏବଂ ବିଘ୍ନ ନାଶକ କିନ୍ତୁ ହନୁମାନ ହେଉଛନ୍ତି କେବଳ ବିଘ୍ନ ନାଶକ ସେ ବିଘ୍ନ ପ୍ରଦାୟକ ନୁହନ୍ତି କାରଣ ଦଶ ଯେଉଁ ନବଗ୍ରହ ଆମର ରହିଛନ୍ତି କାହାକୁ ବିଘ୍ନ ଦେଉଛନ୍ତି ଅନେକ ଗ୍ରହ କେଉଁ ଗ୍ରହ ବିଘ୍ନ କାଟୁଛନ୍ତି କିନ୍ତୁ ହନୁମାନ ସମସ୍ତ ବିଘ୍ନକୁ ନାଶ କରନ୍ତି ତେଣୁ ଦ୍ୱିତୀୟତଃ ହନୁମାନଙ୍କର ସେଠି ଯେଉଁ ଶିରିଳି ମହାବୀର ତାଙ୍କର ଛାତିରେ ରାମ ସୀତାଙ୍କର ମୂର୍ତ୍ତି ରହିଛି କାରଣ ରାମ ସୀତାଙ୍କର ମୂର୍ତ୍ତି ଆପଣ ପୂଜା କରିବାକୁ ନିଷେଧ ମଧ୍ୟ କରାହୋଇଛି ଘରମାନଙ୍କରେ ଆପଣ ରାମ ସୀତାଙ୍କର ଛାତି ଚିରା ମୂର୍ତ୍ତି ଯେଉଁ ହନୁମାନଙ୍କ ଛାତି ଚିରା ମୂର୍ତ୍ତି ଯେଉଁ ରାମ ସୀତା ଥାଆନ୍ତି ତାଙ୍କୁ ପୂଜା କଲେ ଅନିଷ୍ଟ ଘଟେ ଆପଣ ଯଦି ଦେଖିଥିବେ ଗୀତାର ଯେଉଁ ସାରଥି ହୋଇଛନ୍ତି କୃଷ୍ଣ ଅର୍ଜୁନ ରଥରେ ବସିଛନ୍ତି ତାକୁ ଯଦି ଆପଣ ଘରେ ରଖିବେ ଆପଣଙ୍କର ଘରେ ଗଣ୍ଡଗୋଳ ହୋଇଥାଏ ଏସବୁ ପ୍ରବାଦ ଲୋକ ଅଛି ଏବଂ ଲୋକମାନେ ପ୍ରାୟତଃ କରନ୍ତି ନାହିଁ କିନ୍ତୁ ସେଠି ଯେଉଁ ହନୁମାନ ତାଙ୍କ ହୃଦୟରେ ସୀତାରାମ ଅଛନ୍ତି ଏବଂ ତାଙ୍କୁ ମସ୍ତକରେ ଶଙ୍କର ଭଗବାନଙ୍କର ଲିଙ୍ଗ ଅଛି ଯେଉଁଠି ସପ୍ତଫଣି ମଧ୍ୟ ରହିଛି ତେଣୁ ଇଏ ଆମେ ଶିବଙ୍କର କୃପାଲାଭ କରିବୁ ସୀତାରାମଙ୍କର କୃପାଲାଭ କରିବୁ ହନୁମାନଙ୍କର କୃପାଲାଭ କରିବୁ ନବଗ୍ରହଙ୍କର କୃପାଲାଭ କରିବୁ ତେଣୁ ସେଇଥିପାଇଁ ଆଜି ଚବିଶ ଘଣ୍ଟା କାଳ ସେଇଠି ଲୋକମାନଙ୍କର ଜନଗହଳି ହୋଇଥାଏ ଆଜ୍ଞା ଇଏ ସମାଗମ ହିଁ କହୁଛି ଯେ ପ୍ରକୃତରେ ସେଠାକାର କ'ଣ କିମ୍ବଦନ୍ତୀ ରହିଛି ସେ କଥା ହିଁ ବର୍ଣ୍ଣନା କରୁଛି ଏ ଭିଡ଼ ହିଁ କହୁଛି ଯେ କେତେ କେତେ ନିଆରା ଆମର ଏହି

আজি তাৰ জন্মদিব পালন কৰা যাওঁ কালি মধ্যলোক জন্মদিবসকল আজি এতিয়া স্ত্ৰী লোক মানে যাওঁ দৰ্শন কৰোঁ কিন্তু কালি তাৰ যি অঞ্জনা পোখৰী যে স্নান কৰে সেইটে তাৰ মতে কালি পালন কৰবে এই তিনিদিন ধৰি পালন কৰা যায় তিনি দিন ধৰি হনুমানকৰ সমস্ত প্ৰকাৰ সেৱাৰে যি নিযুক্ত থাকি তৰ কৰ্ম সম্পাদন কৰি থাকে ভক্ত ভিড ৰৈ থাকে আৰু সেই পুলিচ ৰধিক পৰিমাণৰ হ'ব কাৰণ দুই বৰ্ষ কাল ধৰি লোক মানে শিৰুৱাবীৰক দৰ্শন কৰি পাৰি নাহে সমস্তে দৰ্শন কৰ্তৰ উদ্দেশ্য হনুমানৰ যিৰুলি মহাবীৰ অতি যোড়ি যি হাত অন্ধমাৰ্দনৰ পৰ্বত ধৰি আছে কটুৰি ধৰি কিন্তু এটা নিশা আপোনাক অলগা লাগিব হনুমানটো গদা ধৰণ এতিয়া কটুৰি আছিলা এই যে কটুৰি ধাৰণ কৰি থাকে এই কটুৰী ধাৰণ কৰাৰ অৰ্থ হ'ল গদাৰে দুষ্ট নিকন্দন কৰিব কিন্তু কটুৰিঘ্নু কাটদে কৰি সমস্ত কেৱল হনুমান মুখৰে থাকে দুই হাতৰে থায়ৰ বক্ষদেশৰে থায় মস্তকৰে থায়দৰে থায় তিনিদিন ধৰি এই প্ৰকাৰ প্ৰথাি চালি আছু